আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 10 ডিচেম্বৰৰ কাৰণে নিফটি বেংক নিফটি এনালাইচিছ। ইয়াৰ আগতে আমি আগৰ ভিডিঅ'ত জনাইছিলোঁ যে মাৰ্কেটখন এতিয়া ৰেঞ্জ বাউণ্ডে হ'ব। আজিৰ দিনটোত কনচলিডেট কৰি থাকিব বুলি এইটো গোটেই দিনটো এতিয়ালৈকে মাৰ্কেটত কনচলিডেট কৰি আছে। কোনো ফ্ৰেছ মুভমেণ্ট দিয়া নাই। অপশ্যন চেলাৰৰ কাৰণে ভাল দিন এইটো। আমাৰ কিছুমান শ্বৰ্ট আছিল, এটাকৈ আমি পজিশ্যনবোৰ এক্সিট মাৰিছোঁ। কিছুমান ওপৰতো আছে, কিন্তু মাৰ্কেটখন এতিয়া প্ৰায় কনচলিডেটে হৈ আছে। কিন্তু লাহে লাহে বোধহয় মাৰ্কেটখন এনেকৈ কৰি পেলাই এবাৰ তলত আহিব। এইটো যিটো আমি এটা কৈছিলোঁ এইটো যিটো বক্স এটা আছে, এই বক্সটো ভিতৰতে থাকিব মাৰ্কেট। গতিকে এই দুদিন ওপৰৰ ৰেঞ্জত আছে। গতিকে কি হ'ব, মাৰ্কেটখন অলপমান ইমানখিনিলৈকে আহিব লাগে। আৰু বাকী এইটো বক্স ঠিক আছে, এতিয়া ওপৰত আছে। গতিকে নেক্সট কেণ্ডেল আমি এনেকৈ এটা ৰঙা কেণ্ডেল এটা আহিব পাৰে। কিন্তু আল্টিমেটলি এইখিনি 24,400 লেভেলটো আমি প্ৰটেক্ট কৰিব লাগে। এতিয়ালৈকে এনেকৈ আছে, কিন্তু কেতিয়া আমাৰ মাৰ্কেটখন তললৈকে আহিব, বোধহয় কালিও এনেকৈ থাকি পেলাই লাষ্টলৈকে তলত পেলাব পাৰে। চ' তেতিয়া আমি লং কৰি দিম মাৰ্কেটখনত। এতিয়া আমি অলপমান শ্বৰ্টৰ পিনে আছোঁ। শ্বৰ্টৰ পিনে মানে বেছি শ্বৰ্টো নহয়, পাৰ্চেণ্টেজ হয়। এই শ্বৰ্ট আছে এৰাউণ্ড 40%, লং আছে 60% তেনেকৈ। চ' যেতিয়া তললৈকে আহিব আমি সেই শ্বৰ্টখিনি বুক কৰি ল'ম আৰু লংখিনি বঢ়াই দিম। তো সেইটোৱে, বেছি ডিছকাছ কৰিব লগা নাই তেনেকুৱা। বেংক নিফটিত আমি যিটো জনাইছিলোঁ সেয়াকেই হ'ল। এইটো হায়াৰ লেভেল এটা যিটো এটা আছে তেওঁলোকৰ, এই হায়াৰ লেভেলতে আছে। আৰু লোৱাৰ লেভেল যদি চাব যাওঁ, লোৱাৰ লেভেলটো এনেকৈ। চ' এটা ফৰ্ম এটা হৈছে, এইটো টেকনিকেলি ঠিক আছে। এইখিনি হৈছে টেকনিকেলি, কিন্তু এবাৰ যদি এইবোৰ তলত আহি যায়, এবাৰ যদি এইটো ব্ৰেক কৰি দিয়ে, তেনেহ'লে ডাঙৰকৈ তলত আহে। আৰু এনেও তলত আহিব লগা আছে, কাৰণ এইটো লেভেললৈকে এটা মানে যিটো স্পেকুলেটিভ মুভ হৈছিল, সেই স্পেকুলেটিভ মুভলৈকে আহিব পাৰে। চ' টেকনিকেলিও এইবোৰ ছাজেশ্যন দি দিছে। মাৰ্কেটখন এতিয়া ট্ৰেড নকৰাটোৱে ভাল। এনেও 31 ডিচেম্বৰ আহি আছে, গতিকে ভলিউম এনেও কম। আৰু মিড কেপ নিফটিত আমি অলপমান উইকনেছ দেখা পাম। মিড কেপ নিফটিত এটা ডাঙৰ এডাল ৰেড কেণ্ডেল এনেকৈ আহিব পাৰে। চ' অলপমান হুঁচিয়াৰ থাকিব মিড কেপৰ পৰা। এই যেনেকুৱা এইবোৰ কেণ্ডেল আছে ন, এটা কেণ্ডেল আহিব পাৰে ইয়াতে, আৰু তেতিয়া আমি শ্বৰ্টবোৰ এক্সিট মাৰিব লাগিব। চ' আৰু অপশ্যন চেইন যদি চাওঁ, অপশ্যন চেইনত আপোনাৰ গোটেইখিনি দেখা আছে। এই কি কয়, কল ৰাইটিং হেভি হৈ গৈ আছে। এইটোত আজি 24,600 2 লাখ কণ্ট্ৰেক্ট, 24,650 1 লাখ, 24,700 280 ইমানখিনি আজি এড হৈছে। পুটৰ পিনে সিমান হোৱা নাই যদিও পুটত অলপমান দূৰৰ পিনে হৈছে, যেনেকৈ আপোনাৰ 24,400 এনেকুৱা মানত হৈছে। চ' এইটোত বোধহয় এবাৰ তলত আহিলে এওঁলোকে ইয়াতে ৰাইটিং কৰি দিব মাৰ্কেটখন। চ' গতিকে আমি অলপমান কচিয়াছ মুডত থাকিব লাগিব এতিয়া। আৰু যিটো এটা মুভমেণ্ট আহিব লগা আছে, সেইটো আহিব লাগে সোনকালে, কাৰণ মাৰ্কেটখনত মানে অপশ্যন ৰাইটিঙৰ কাৰণে এইটো মাৰ্কেটখন হোল্ড হৈ আছে। এতিয়া এটা ফ্ৰেছ মুভমেণ্ট আহিব, তাৰ কাৰণে আমি ৰখিব লাগিব। থেংক ইউ।